নমস্কার রাজ্যবাসীর বাবে উলাইছে পাঁচটা কই গুরুত্বপূর্ণ খবর এই পাঁচটা খবরে আপোনালোকক পাঁচ মিনিটৰ ভিতৰত সম্পূৰ্ণকৈ জনাবলৈ যত্ন কৰিম গতিকে ভিডিঅটো হেখলৈকে চাই থাকিব যদি চেনেলটোত প্ৰথমবাৰ আহিছে এনেবোৰ খবৰ নিতৌ পোৱাৰ কাৰণে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰিব লগতে এই ভিডিঅটোত একোটাকৈ লাইক কৰি উৎসাহিত কৰিব আৰম্ভ কৰিছোঁ আজিৰ প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰ আৰু এই মুহূৰ্তত ৰাজ্যবাসীৰ বাবে ওলাইছে এটা বহুতে গুৰুত্বপূৰ্ণ খবৰ রাহুল গান্ধীর সন্দর্ভত মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার বিতর্কিত মন্তব্য রাজ্যজুড়ি উত্তাল প্রতিবাদ অসম প্রদেশ যুব কংগ্রেসের বন্ধু বান্ধবী সকল কি বিতর্কিত মন্তব্য করেছিল মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় রাজীব ভবনের সম্মুখত মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার বিরুদ্ধে অসম প্রদেশ যুব কংগ্রেসের উত্তাল প্রতিবাদ মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার বিরুদ্ধে প্রতিবাদ সাব্যস্ত করে যুব কংগ্রেসে উত্তরাখণ্ডৰ নির্বাচনী প্রচার সভার ভাষণত মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় কংগ্রেস সাংসদ রাহুল গান্ধীক তীব্র ভাষায় সমালোচনা করে আনকি রাহুল গান্ধীর পিতৃ পরিচয় কি বলে এক বিতর্কিত মন্তব্য করে আর মুখ্যমন্ত্রীর এনে মন্তব্যের বিরুদ্ধে শনিবারে অসম প্রদেশ যুব কংগ্রেসের রাজ্যজুড়ি প্রতিবাদ সাব্যস্ত করে রাজ্যর বিভিন্ন প্রান্তর গুহীর মুখ্য কার্যালয় রাজীব ভবনতো প্রদেশ যুব কংগ্রেসের উপসভাপতি রাতুল পটোয়ারীর নেতৃত্বত প্রতিবাদ কার্যসূচী পালন করে জিএসরোডর রাজপথত মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার পুত্তলিকা দাহ করে প্রতিবাদ সাব্যস্ত করার সময়তে রাতুল পটোয়ারীয়ে সংবাদ মাধ্যমক কয় যে মুখ্যমন্ত্রী রাহুল গান্ধীর ডিএনএ সম্পর্কত করা মন্তব্যের ক্ষমা নুখুজিলে এই আন্দোলন অধিক তীব্রতর করে তোলা হব বন্ধু বান্ধবী সকল আপনার কি মন্তব্য ভিডিওটি কমেন্টত জানাবলে নেপাহরিব বন্ধু বান্ধবী সকল আপনার হাতত আছে নাকি এইটো পঞ্চাশ টকিয়া নোট যদি আছে আপুনি হৈ পৰিব কোটিপতি বন্ধু বান্ধবী সকল কেনেকে আপুনি কোটিপতি হব পাৰিব এখন এনে অনলাইন বজাৰ আছে যত আপোনাৰ তাত থকা হয়তো পুৰণি নোটখনৰ মূল্য বহুত বেছি হব পাৰে কিয়নো এনে কিছুমান লোক আছে যি পুৰণি নোট পাবলৈ বহুত ইচ্ছা কৰে বহুতেই পুৰণি নোট সংগ্ৰহ কৰি ভাল পায় সেই ইচ্ছা পূৰণ কৰিবৰ বাবেই অনলাইনত বিচাৰি থাকে কিছুমান বিশেষ নোট বা মুদ্ৰা যি সাধারণ নোট বা মুদ্রার বিনিময়ত আপনার দিবলৈ হাজু থাকিব লাখ লাখ টাকা দুই টকীয়া মুদ্রার পৰা পাঁচ টকীয়া মুদ্রা দশ টকীয়া নোট বিশ টকীয়া নোট আদি ইয়ার পঞ্চাশ টকীয়া বিশেষ নোটর ডিমান্ড উঠিছে যি নোটর উপর 786 নম্বর খুদিত আছে সেই নোটর ডিমান্ড বাড়িছে অনলাইন বজারত এই নোটবোৰ কেবল মুসলমান সম্প্রদায়ের লোকৰ বাবেই নহয় অন্য ধর্মৰ লোকৰ বাবেও সমানে বহুত মুহূর্তপূর্ণ হেয়ে এই বিশেষ নম্বরের নোটর ডিমান্ড অনলাইন মার্কেটত সর্বাধিক পিছে কিদরে বিক্রি করব আপনি আপনার সেইটো নোট এই নোট বিক্রি করবর আপনি ইবে ডট কমত গিয়ে নিজের অ্যাকাউন্ট রেজিস্টার করব রেজিস্টার করতে নিজক এজন বিক্রেতা হিসাবে দেখাব আপনার তাত থাকা বিশেষ নোটখনের স্পষ্ট ফটো এখন তুলি সেই অ্যাকাউন্ট যোগে শেয়ার করব তেতিয়া ইবেই আপোনাৰ সেই পোষ্ট সেই নিৰ্দিষ্ট লোকসকলক দেখুৱাব যে দেখুৱাব যে তেনে নোট বিচাৰি থাকে শেষত সেই লোকসকলে পোনপটীয়াকৈ আপোনাৰ সৈতে যোগাযোগ কৰিব আৰু আপোনাৰ পৰা সেই নোটটো ক্ৰয় কৰিব মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার প্রতিক্রিয়া চেয়ারম্যানক দুই বা তিন মাস ওলাই আহিব নোৱাৰাকৈ গ্রেপ্তার করব লাগিব বন্ধু বান্ধবী সকল ভাগবর সমষ্টির বিধায়ক চেয়ারম্যান আলী আহমেদক দুই তিন মাস ওলাই আহিব নোৱাৰাকৈ গ্রেপ্তার করব লাগিব এই মন্তব্য মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার বৃহস্পতিবারে গুৱাহাটীত সংবাদ মাধ্যমের আগত মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় কয় যে খুঁটি ভঙাটো আইনমতে জামিনযোগ্য গোচর আজি গ্রেপ্তার করলে কালি পুয়াই জামিনত মুক্তি লাভ করব ইয়ার ফলত আকৌ জনপ্রিয় হব হে দুই বা তিন মাস ওলাই আহিব নোৱাৰাকৈ গ্রেপ্তার করব লাগিব বরপেটা সত্র খুঁটিভঙা ঘটনার বাবে গ্রেপ্তার করার পাছত মুকলি হলেই সংবাদ মাধ্যমত বিষয়টুক লৈ চর্চা করব কংগ্রেসেও সরকারের চেয়ারম্যানের সঙ্গে বুঝাবুঝি আছে বলে কব বরপেটা সত্রর বেদখল বিরুদ্ধে যেতিয়া আরক্ষী প্রশাসনে উচ্ছ্বাস চলাব আর তেতিয়া চেয়ারম্যান আলী আহমেদে বাধা দিবটো ভাল হব আনহাতে বিধায়ক আহমেদে সস্তিয়া জনপ্রিয়তার বাবে কাম করে আছে বলে উল্লেখ করে মুখ্যমন্ত্রী শর্মায় কয় যে কংগ্রেস আর তেওঁৰ মাজত জনপ্রিয়তার প্রতিযোগিতা চলিছে সংখ্যালঘু কোনে কিমান ভাল পায় তার প্রতিযোগিতা চলিছে তেওঁলোকৰ মাজত চলা প্রতিযোগিতাত আমি মন্তব্য দিয়ার কোনো অর্থ নাই অবশ্যে আইন ভাঙিলে যি কৰিব লাগে যি কৰিব পাৰো ৰাইজে দেখিছে
Hotro Mati Bedokol Homborkot Prodip Hazurika Minal Soikar Committee, Abedon Diarpas of Sorkare Lobo, Bikek Bebosta Rajot Gotise Anek Jogon Nokando, Bundubando Vihokol, Apuni Zanilo Hobasorit. এখন হাতত পত্নীৰ কথামৰ আনখন হাতত ছুৰি লৈ হাস্যবদনে গৰি পৰিছে হত্যাকাৰী এই ভাইৰেল ভিডিঅই কপাইছে এখন দেখ বন্ধু-বান্ধৱীসকল কত ঘটিছে এই জঘন্য ঘটনা এটা ভাইৰেল ভিডিঅই জোকাৰি গৈছে গোটেই ইৰাণ এগৰাকী ব্যক্তিয়ে তেওঁৰ পত্নীৰ কটামুণ্ড হাতত লৈ হাস্যবদনে উছৰ সুবৰিয়াক প্ৰদৰ্শন কৰি থকা এই ভিডিঅ অকল ইৰাণ কিয় গোটেই বিশ্বৰ বাবে ভয়ংকৰ বাৰ্তা বহন কৰিছে ইৰানৰ ISN এ সংবাদ সংস্থাই পোহৰলৈ আনে এই ডাঙৰ তথ্য ঘটনাৰ বিৱৰণী অনুসৰি উক্ত ব্যক্তিজনে তেওঁৰ পত্নীৰ আন এজনৰ সৈতে সম্পৰ্ক থকাৰ কথা জানিব পাৰি পত্নীক শিৰচ্ছেদ কৰে আৰু এখন হাতত কটামুণ্ড আৰু আনখন হাতত তৰোৱাল লৈ ব্যক্তিজনে উছৰ সুবিৰা খাহি আহি তাক প্ৰদৰ্শন কৰে আৰক্ষীয়ে সন্দেহ কৰা মতে 17 বছৰীয়া মনা দেইৰী নামৰ মহিলা গৰাকীক তেওঁৰ স্বামী আৰু ভাতৃয়ে ইৰাণৰ দক্ষিণ পশ্চিম চহৰ আহবাজত হত্যা কৰে চৰকাৰী সংবাদ সংস্থাটোৱে ইতিমধ্যে ঘটনাক লৈ সোমবাৰৰ ভিতৰত দুজন লোকক অভিযান চলাই গ্ৰেপ্তাৰ কৰিছে বুলি উল্লেখ কৰিছে বিষয়টোক লৈ ইৰাণৰ নাৰী অধিকাৰ কৰ্মী আনচি খালাজিয়ে সংহতৰ দৃষ্টি আকৰ্ষণ কৰিছে ইৰাণৰ বাতৰি কাকতত আৰু সামাজিক মাধ্যমত এই হত্যাকাণ্ডক লৈ জনতাৰ মাজত উষ্মা প্ৰকাশ কৰা দেখা গৈছে বহুতে সামাজিক আৰু আইনী সংস্কাৰৰ দাবী জনাইছে এগৰাকী নাগৰিকৰ মতে শিৰচ্ছেদ কৰা মূল প্ৰদৰ্শন কৰি হত্যাকাৰীয়ে গৌৰৱান্বিত আছিল এনে কৰুণ ঘটনা গ্ৰহণ কৰাটো অসম্ভৱ কথা এই ঘটনাৰ পাছতে দেশখনত মহিলাৰ সুৰক্ষাৰ বাবে আইনী সংস্কাৰৰ দাবী উত্থাপন কৰিছে দেশখনৰ নাৰী সুৰক্ষা আইনৰ সদস্যসকলে বন্ধু-বান্ধৱীসকল যদি আপোনালোকৰ ইয়াতে কিবা মন্তব্য আছে ভিডিওটো কমেন্টত জনাবলে নেপাহৰিব আগবাঢ়ি চোৱাজিৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ ফালে আপোনাৰ যদি দুচকীয়া বা চাৰিচকীয়া বাহন আছে এইটো খবৰ আপোনাৰ কাৰণে বহুতে গুৰুত্বপূৰ্ণ গতিকে ভিডিওটো অলপো স্কিপ নকৰাকে সম্পূৰ্ণকে চাব সাৱধানে চলাওক গাড়ীৰ গতিবেগ নিয়ন্ত্ৰণ ৰাজ্যিক কেবিনেটত গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰে বন্ধু-বান্ধৱীসকল ৰাজ্য চৰকাৰৰ আজি অনুষ্ঠিত কেবিনেটত কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হয় তাৰ ভিতৰত গাড়ীৰ গতিবেগ নিয়ন্ত্ৰণৰ ক্ষেত্ৰতো কেইবাটাও সিদ্ধান্ত গ্ৰহণ কৰা হয় কিন্তু এই সিদ্ধান্ত কাৰ্যকৰী কৰাৰ ক্ষেত্ৰত ৰাজ্যৰ মতামত হৈ পৰিছে অধিক গুৰুত্বপূৰ্ণ আপোনাৰ ব্যক্তিগত বাহনৰ ক্ষেত্ৰত কি হ'ব ৰাষ্ট্ৰীয় গাইপথত সৰ্বোচ্চ 100 কিলোমিটাৰ বেগত প্ৰতি ঘণ্টাত আপুনি চলাব পাৰিব আপোনাৰ বাহন অন্যান্য পথত সৰ্বাধিক 70 কিলোমিটাৰ বেগত প্ৰতি ঘণ্টাত চলাব পাৰিব পৌৰসভা এলেকাত 60 কিলোমিটাৰ বেগত আপোনাৰ গাড়ী স্পীড হ'ব লাগিব ব্যৱহাৰিক বাহনৰ ক্ষেত্ৰত 8জন যাত্ৰী পৰিবাহী বাহনৰ ক্ষেত্ৰত কেনেকে আপুনি চলাব লাগিব আপোনাৰ বাহন ৰাষ্ট্ৰীয় গাইপথত সৰ্বোচ্চ 80 কিলোমিটাৰ গতিবেগত চলাব লাগিব অন্যান্য পথত সৰ্বাধিক 60 কিলোমিটাৰ বেগত প্ৰতি ঘণ্টাত আপুনি চলাব পাৰিব পৌৰসভা এলেকাত 50 কিলোমিটাৰ বেগত আপোনাৰ গাড়ী চলাব পাৰিব ব্যৱহাৰিক বাহনৰ ক্ষেত্ৰত 9জনতকৈ বেছি যাত্ৰী পৰিবাহী বাহনৰ ক্ষেত্ৰত আপুনি কেনেকৈ চলাব ৰাষ্ট্ৰীয় গাইপথত সৰ্বোচ্চ 70 কিলোমিটাৰ প্ৰতি ঘণ্টাত আপোনাৰ গাড়ীখন চলাব পাৰিব অন্যথা অন্যান্য পথত সৰ্বাধিক 60 কিলোমিটাৰ বেগত চলাব পাৰিব আৰু পৌৰসভাত আপুনি মাত্ৰ 40 কিলোমিটাৰ গতিবেগত আপুনি প্ৰতি ঘণ্টাত আপুনি গাড়ী আপোনাৰ নিজৰ বাহন চলাব পাৰিব মালবাহী বাহনৰ ক্ষেত্ৰত নতুন নিয়ম ৰাষ্ট্ৰীয় গাইপথত সৰ্বোচ্চ 60 কিলোমিটাৰ বেগত প্ৰতি ঘণ্টাত চলাব পাৰিব অন্যান্য পথত আপুনি 50 কিলোমিটাৰ বেগত প্ৰতি ঘণ্টাত চলাব পাৰিব আৰু পৌৰসভা এলেকাত আপুনি 40 কিলোমিটাৰ প্ৰতি বেগত আপুনি প্ৰতি ঘণ্টাত চলাব পাৰিব মটৰ চাইকেলৰ বাবে এক গুৰুত্বপূৰ্ণ খবৰ ৰাষ্ট্ৰীয় গাইপথত সৰ্বোচ্চ 60 কিলোমিটাৰ বেগত আপুনি চলাব পাৰিব আপোনাৰ গাড়ী অন্যথা অন্যান্য পথত সৰ্বাধিক 50 কিলোমিটাৰ বেগত আপুনি চলাব পাৰিব আৰু পৌৰসভা এলেকাত 50 কিলোমিটাৰ বেগত আপুনি চলাব পাৰিব তিনিচকীয়া বাহনৰ বাবে আপুনি কেনেকৈ চলাব ৰাষ্ট্ৰীয় গাইপথত আপুনি সৰ্বোচ্চ 40 কিলোমিটাৰ প্ৰতি ঘণ্টাত আপুনি চলাব পাৰিব অন্য পথত আপুনি 40 কিলোমিটাৰত প্ৰতি ঘণ্টাত অন্যান্য ক্ষেত্ৰতো চলাব পাৰিব আৰু পৌৰসভাৰ ক্ষেত্ৰত আপুনি 40 কিলোমিটাৰ গতিবেগত আপুনি চলাব পাৰিব উল্লেখ্য যে কেবিনেটৰ এই নতুন সিদ্ধান্ত কাৰ্যকৰী কৰাৰ বাবে 15 দিনৰ বাবে জনসাধাৰণৰ মতামত গ্ৰহণ কৰা হ'ব জনসাধাৰণৰ মতামতৰ ওপৰত ভিত্তি কৰিয়ে এই সিদ্ধান্ত গ্ৰহণ কৰা হ'ব আৰু কাৰ্যকৰী কৰা হ'ব বন্ধু-বান্ধৱীসকল আপোনালোকৰ কি মতামত ভিডিঅ'টো কমেণ্টত জনাব আগবাঢ়িছোঁ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ ফালে